বন্ধুসকল, মই আজি আপোনালোকক লৈ যাব আহিছো। আজি আমি সাঁতুৰিব যাম, তালে আপোনালোকক আজি লৈ যাওঁ। চ' মই গৰৈমাৰীৰ পৰা আহিছো ঘোঁৰামাৰীলৈ। ভুলক আহক, আপোনালোকে মোৰ লগত সাঁতোৰ শিকক আৰু কেনেকুৱা লাগে তাৰ ক'ম আৰু মই আপোনালোকক। আহক, চ' ফল' মি। এতিয়া মই পুৰা গাটো ধুই লওঁ আৰু দেই, আপোনালোকে চাই থাকক মোৰ গা ধোৱা। লাজ নকৰিব দেই, মোৰ লাজ লাগিছে। এইখিনিতে মই আপোনালোকক কথা কেইটামান কৈ দিওঁ। চ' আপোনালোকে যিমান পাৰে যদি শৰীৰ ভালে ৰাখিব বিচাৰিছে তেন্তেহ'লে আপোনালোকে সাঁতোৰটো একদম কম্পালচৰি ৰাখক, কিয়নো সাঁতোৰ যদি আপোনালোকে শিকে তেতিয়াহ'লে মানে আপোনালোকৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰৰ পৰা আপুনি মুক্ত হৈ থাকিব। চ' সেইটো কাৰণে সাঁতোৰ শিকক। আৰু এতিয়া যাম দিম। ভাল লাগিছে, আপোনালোকো আহক এনেকে সাঁতুৰি থাকক। সাঁতুৰি থাকিলে আপোনালোকৰ শৰীৰটো ভালে থাকিব। হে দোস্ত, আজি মই এতিয়া সাঁতোৰটো কৰিমেই, তাৰ উপৰিও অকণমান কমেডি কৰি দিছোঁ। মানে সেই কি বুলি কয়, সেই ৰবিনা টেণ্ডন নে কি যে সেই টেণ্ডনৰ নৃত্যত সেই টিপ টিপ বৰ্ষা পানী, সেইটোকে মই এতিয়া পানী লগাই দিওঁ, আগ লগাই দিওঁ, ফায়াৰ ফায়াৰ, জুই জ্বলা নাই দেখি, গৰম মাটি হট হট। চ' ষ্টাৰ্ট, টিপ টিপ বৰ্ষা পানী। বৰ্ষা পানী নহলে আপোনালোকে চাই থাকক, এনেকুৱা বৰ্ষা পানী আৰু পাব, আৰু পাব বৰ্ষা পানী। এতিয়া মই কেনেকে গছডালত বগাব লাগে সেইটো দেখাম। ফল' মি গাইজ, এয়া চাওক কেনেকে গছত উঠিব পাৰে। ইজ ভেৰি মানে ডেঞ্জাৰাছ বাট ভেৰি ইজি। এয়া দেখিলে মৰিম মৰিম লাগিছে। আৰে মৰি লওঁ মৰি লওঁ লাগিছে, কি তিৰিকা মৰি লওঁ মৰি লৈছে, আগৰ লাগি যায়। আপোনালোকৰ যদি গা ধুৱে কণ্টিনিউ আছে তলৰ পৰা বালি আনিম মই, বালি চাওক আপোনালোকে, তলৰ পৰা মই বালি আনিম, বালি এয়া আপোনালোকৰ ওপৰত চেলেঞ্জ। অকণমান জিৰণি তাৰপিছত পুনৰ আকৌ আৰম্ভ কৰিলি। এইটো হে কাছ কাছ মই এতিয়া সাঁতুৰি আছো, এই ফেৰীঘাট পাওঁ পাওঁ, আপোনালোকে পানী খাওঁ এনেকে আপুনি পানী নিচিটিকাব, এনেকে আপুনি
নিজৰ প্ৰাণ ৰক্ষা কৰিব পাৰে টুলুং বুটুং নাৱত যেতিয়া ডুবি থাকিব। গতিকে আপোনালোকে চেষ্টা নকৰিব আকৌ, কাৰণ তাত মই নাথাকিম। আপোনালোকে পানীত ডুব যাব। বাবু ফায়ার ব্রিগেড আগ বুঝা দিয়া আবি হাম জায়গা ভাইয়া কা হাত বসানি কে লিয়ে। ও নমস্কার নমস্কার, ইয়ে নমস্কার দে রহা হ্যায়, নমস্কার, ইয়ে ডুব গিয়া ডুব গিয়া। বাম কে লাগে, ইয়ে তো বাম বাম।